नमस्कार प्रिय শিক্ষকবৃন্দ আপোনালোকৰ সন্মুখত মই দীপিমণি দত্ত প্ৰবক্তা কৃষ্ণৰাম দাস শিক্ষণ প্ৰশিক্ষণ মহাবিদ্যালয় ছয়গাঁও প্ৰিয় শিক্ষকবৃন্দ আপোনালোকৰ সন্মুখত আজি আমি আপোনালোকৰ NIOS কোর্সৰ অধীনত থকা পেপাৰ 509 লার্নিং সোশ্যাল সায়েন্স এট আপাৰ প্ৰাইমেৰি লেভেল ব্লক 3 পাঠ নং 6ৰ অন্তৰ্গত এটি বিষয় বাছি লৈছোঁ প্ৰিয় শিক্ষকবৃন্দ মই আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ আগবাঢ়িছোঁ এটি নতুন টপিক এটি নতুন বিষয়বস্তু শিক্ষার্থীসকলে কেনেকৈ সমাজ বিজ্ঞানৰ বিষয়সমূহ বুজি উঠিব হাউ লার্নার্স আন্ডারস্ট্যান্ড সোশ্যাল সায়েন্স ইস্যুজ আমি প্ৰথমে সমাজ বিজ্ঞানৰ বিষয়বস্তুসমূহ শিক্ষার্থীসকলে কেনেধৰণে বুজি উঠিব তাক আলোচনা কৰাৰ আগতে সমাজ বিজ্ঞানৰ অৰ্থ সমাজ বিজ্ঞানৰ লক্ষ্য সমাজ বিজ্ঞানৰ বিষয়বস্তুসমূহৰ বুজি উঠাৰ যিমানবিলাক পদ্ধতি আৰু সমাজ বিজ্ঞানৰ প্ৰাসংগিকতাৰ বিষয়ে আপোনালোকৰ আগত আলোচনা কৰিম প্ৰথমে আমি সমাজ বিজ্ঞানৰ অৰ্থৰ ওপৰত আপোনালোকৰ আগত এটি চমু অৱলোকন কৰিবলৈ আগবাঢ়িছোঁ সমাজ বিজ্ঞানৰ অৰ্থ মানেনো কি আমি যেতিয়া সকলোৱে জানো যে সমাজ বিজ্ঞান হৈছে এটি ব্যাপক বিষয় আৰু বৰ্তমান প্ৰেক্ষাপটত সমাজ বিজ্ঞান হৈছে অতি প্ৰাসংগিক এটা বিষয় আৰু এই বিষয়টো আমি সকলোৱে জানো যে প্ৰত্যাৱানমুখী হৈ পৰিছে বৰ্তমান সময়ত গতিকে সমাজ বিজ্ঞান হৈছে সমাজ বিজ্ঞানে সামাজিক যি পৰিঘটনাৰ লগত জড়িত যিবিলাক বিষয় সেই বিষয়সমূহ আলোচনা কৰে অৰ্থাৎ সমাজ বিজ্ঞানে ভূগোল ৰাজনীতি অৰ্থনীতি সমাজনীতি ইতিহাস সকলোকে সামৰি লৈছে সমাজ বিজ্ঞানে কি কৰে আমি জানো যে অতীতৰ পৰা বৰ্তমানলৈকে মানুহৰ মাজত থকা সম্পৰ্কৰ বিষয়ে বৈজ্ঞানিক দৃষ্টিভংগীৰে আলোচনা কৰে ইয়াৰোপৰি এই সমাজ বিজ্ঞানে সম্পদৰ লগত মানুহৰ যি সমাজজনৰ বিষয়েও সহায় কৰে অৰ্থাৎ মানুহ সমাজ আৰু মানুহৰ মাজত কেনেধৰণে সমাজোজন কৰিব পাৰি এই ক্ষেত্ৰত যথেষ্ট সহায় কৰে শিক্ষকসকলৰ ইয়াৰ ওপৰত যিহেতু আমি জানো যে আপোনালোকৰ সমাজ বিজ্ঞান বিষয়টো উচ্চ প্ৰাথমিক পৰ্যায়ত অন্তৰ্ভুক্ত কৰা গৈছে কিয়নো যে আমি শিক্ষকসকলৰ আমাৰ এটা প্ৰধান দায়িত্ব হৈছে যে শিশুসকলক বৰ্তমান যি উঠি অহা প্ৰজন্মক আমি যিহেতু তেওঁলোক হৈছে উত্তৰ প্ৰজন্ম গতিকে তেওঁলোকক আমি সমাজৰ লগত কেনেধৰণে সেই ব্যক্তি আৰু সমাজৰ মাজত সমাজোজন কেনেধৰণে কৰিব লাগে তাক শিকাই তোলাটো হৈছে আমাৰ এটা প্ৰধান দায়িত্ব গতিকে আমি এতিয়া হওঁ সমাজ বিজ্ঞানৰ লক্ষ্য মই চমুকৈ সমাজ বিজ্ঞানৰ লক্ষ্যৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিছোঁ যে সমাজ বিজ্ঞানৰ প্ৰধান লক্ষ্য হৈছে সামাজিক সমাজোজনৰ বাবে প্ৰস্তুত কৰা এটি শিশু আমি অনাগত দিনত এটি শিশুৱে কেনেধৰণে সমাজত সমাজোজন কৰিব এই ক্ষেত্ৰত এটি শিশুক প্ৰস্তুত কৰি উলিওৱাটো অতি গুৰুত্বপূৰ্ণ দিশ যিটো আমি জানো বৰ্তমান পৰিস্থিতিত আমাৰ সমাজ ব্যৱস্থা গঠনমূলকো হয় ধ্বংসমূলকো হয় গতিকে আমি এনেধৰণৰ সমাজ ব্যৱস্থাত এটি শিশুক কেনেধৰণে তেওঁলোকে নতুন এটা পৰিৱেশত সমাজোজন ঘটিব কেনেধৰণে তেওঁলোকে নতুন পৰিৱেশটোৰ লগত এডজাষ্টমেণ্ট কৰিব এই ক্ষেত্ৰত তেওঁলোকক আমি প্ৰস্তুত কৰি তুলিব লাগিব ইয়াৰ পিছতে দ্বিতীয় লক্ষ্যটো হৈছে যে একো একোজন আমি দেশৰ তেওঁলোকক দায়িত্বশীল নাগৰিক কৰি তুলিব লাগিব যদিহে আমি এটি শিশুক দায়িত্বশীল ব্যক্তি কৰিব পাৰোঁ সমাজৰ তেতিয়াহ'লে নিশ্চয় আমি তেওঁলোকক অনাগত দিনত দায়িত্বশীল নাগৰিক হিচাপে দেশৰ কৰি তুলিব পাৰিম ইয়াৰ পিছতে আন এটা অতি গুৰুত্বপূৰ্ণ সমাজ বিজ্ঞানৰ লক্ষ্য হৈছে গণতান্ত্ৰিক যি প্ৰমূল্যবিধ বিকাশ কৰি তুলিব আজিকালি সচৰাচৰ পৰিৱেশত আমি দেখিবলৈ পাওঁ যে শিশুবিলাকে সাধাৰণতে সামাজিক পৰিৱেশত নিজকে সন্তুলন বজাই ৰখাৰ ক্ষেত্ৰত কেতিয়াবা অসমৰ্থতা হোৱা দেখা যায় আৰু যি গণতান্ত্ৰিক যি মূল্য বা গণতান্ত্ৰিক যি প্ৰমূল্যবোধ এই প্ৰমূল্যবিধৰ ক্ষেত্ৰত কিছু পিছ পৰি থকা দেখা যায় গতিকে এই বিষয়টোৰ জৰিয়তে আমি উঠি অহা শিশুসকলক গণতান্ত্ৰিক যি প্ৰমূল্যবোধ এই ওপৰত তেওঁলোকক বিকাশ কৰি তোলাটো আমাৰ অতি গুৰুত্বপূৰ্ণ লক্ষ্য এতিয়া আপোনালোকৰ আগত মই আলোচনা কৰিব লগা প্ৰধান বিষয়বস্তুটো হৈছে যে শিক্ষাৰ্থীসকলক আমি সমাজ বিজ্ঞানৰ বিষয়বস্তুসমূহ
প্ৰধান প্ৰধান যিমানবিলাক বিষয়বস্তু সেই বিষয়বস্তুবিলাকৰ লগত তেওঁলোকক কেনেকৈ জড়িত কৰাম বা কেনেকৈ তেওঁলোকক বুজি উঠা কৰি তুলিম আমি। প্ৰথম আমাৰ পদক্ষেপ হ'ব যে সক্ৰিয় অংশগ্ৰহণ। সক্ৰিয় অংশগ্ৰহণৰ জৰিয়তে আমি এটি শিশুক সমাজ বিজ্ঞানৰ লগত জড়িত প্ৰধান কিছুমান বিষয়ৰ সৈতে জড়িত কৰাব পাৰি। অৰ্থাৎ শিক্ষণ যি আমাৰ কাৰ্য সমাপন কৰিবৰ কাৰণে সক্ৰিয় আৰু গঠনমূলক অংশগ্ৰহণৰ যথেষ্ট আৱশ্যক। এটি শিশুক আমি সক্ৰিয় অংশগ্ৰহণ কৰিবলৈ হ'লে কিছুমান গুৰুত্বপূৰ্ণ কথা মন কৰিব লাগিব, যে সক্ৰিয় অংশগ্ৰহণ কৰিলেই নহ'ব, শিশুটিয়ে সক্ৰিয় অংশগ্ৰহণৰ বাবে তেওঁলোকৰ মনোযোগৰ প্ৰয়োজন হ'ব। গতিকে প্ৰথম দিশটো হৈছে যে আমি লক্ষ্য কৰিব লাগিব শিশুটোৰ মনোযোগ আকৰ্ষণ হৈছেনে নাই। গতিকে সক্ৰিয় অংশগ্ৰহণ কৰিবলৈ হ'লে শিশুৰ মনোযোগৰ যথেষ্ট প্ৰয়োজন হৈ উঠিব। ইয়াৰ পিছতে মনোযোগৰ লগতে শিক্ষাৰ্থীসকলে কিছুমান কৌশল আয়ত্ত কৰিব পাৰিব লাগিব, যে যি নিৰীক্ষণ, স্মৰণ বা বোধ, লক্ষ্যস্থিৰ, দায়বদ্ধতা ইত্যাদি যিমানবিলাক গুণ আছে এই গুণসমূহ হৃদয়ংগম কৰিব পাৰিলেহে তেওঁলোকৰ শিকন প্ৰক্ৰিয়া সম্ভৱপৰ হৈ উঠিব। অৰ্থাৎ যিকোনো এটা কাৰ্যত আমি যদি এটা শিশুক সক্ৰিয় অংশগ্ৰহণ কৰাওঁ, সেই সক্ৰিয় অংশগ্ৰহণ কৰালেই নহ'ব, আমি চাব লাগিব যে শিশুটিয়ে মনোযোগ দিছেনে নাই, আৰু তাৰ লগতে শিশুটিৰ নিৰীক্ষণ কাৰ্য কেনেধৰণৰ, কেনেধৰণে নিৰীক্ষণ কৰিছে বা কেনেধৰণে বুজি উঠিছে, বা যিকোনো এটা সামাজিক বিষয়বস্তু বুজি উঠাৰ পিছত শিশুটিয়ে কেনেধৰণে লক্ষ্য স্থিৰ কৰিছে বা তেওঁ দায়বদ্ধতাখিনি বুজি উঠিছেনে নাই উঠা, এই গুণখিনি আমি লক্ষ্য কৰিব লাগিব। ইয়াৰ পিছতেই আন এটা গুৰুত্বপূৰ্ণ দিশ হৈছে প্ৰজ্ঞাত্মক বিকাশ। অৰ্থাৎ আলোচনাৰ মাধ্যমেৰে আমি শিক্ষাৰ্থীসকলৰ প্ৰজ্ঞাত্মক বিকাশ সাধন কৰিব লাগিব। সমাজ বিজ্ঞানৰ বিষয়বস্তুসমূহ বুজি উঠা হ'বলৈ হ'লে শ্ৰেণীকোঠাত আমি শিক্ষাৰ্থীসকলৰ মাজত কিছুমান বিষয় আলোচনা কৰিবৰ বাবে দাঙি ধৰিব লাগিব। ধৰা হওক সমাজত প্ৰচলিত যিকোনো জ্বলন্ত বিষয়সমূহ বা জ্বলন্ত সমস্যাসমূহৰ ওপৰত শিশুসকলক বা শিক্ষাৰ্থীসকলক এক চমু অৱলোকন আগবঢ়ালোঁ। ইয়াৰ পিছত যে আলোচনাৰ মাধ্যমেৰে সেই সমস্যাবিলাকৰ সমাধানৰ পথ বাছি উলিয়াব পৰাকৈ তেওঁলোকক আমি প্ৰস্তুত কৰি তুলিব লাগিব। ইয়াৰ পিছতে সমাজৰ কেতবোৰ বিষয়বস্তুৰ ওপৰত জ্ঞান দিব লাগিব, যাতে শিক্ষাৰ্থীসকলে বাস্তৱ যি সামাজিক বা প্ৰাকৃতিক পৰিৱেশৰ ওপৰত ধাৰণা লাভ কৰিব পাৰে। অৰ্থাৎ আমি সমাজৰ লগত জড়িত এনে কেতবোৰ বিষয়বস্তুৰ ওপৰত শিক্ষাৰ্থীসকলক জ্ঞান দিব লাগিব বা তেওঁলোকক জ্ঞানৰ যোগেদি সক্ৰিয় অংশগ্ৰহণ কৰাব লাগিব, যাতে শিক্ষাৰ্থীসকলে বাস্তৱ সমাজত চলি থকা সেই বিষয়বস্তুবিলাকৰ ওপৰত এক ধাৰণা লাভ কৰিব পাৰে বা যি আমাৰ প্ৰাকৃতিক পৰিৱেশ সেই পৰিৱেশৰ ওপৰত ধাৰণা লাভ কৰিব পাৰে। ইয়াৰ লগতে উচ্চ প্ৰাথমিক পৰ্যায়ত সমাজ বিজ্ঞানে সামৰি লোৱা কেতবোৰ জ্বলন্ত বিষয়বস্তুৰ ওপৰত আলোচনাৰ মাধ্যমেৰে সক্ৰিয় অংশগ্ৰহণ কৰাই অৱগত কৰাব লাগিব তেওঁলোকক। ইয়াৰ উপৰি সমাজ বিজ্ঞানৰ বিষয়বস্তুসমূহৰ ওপৰত অৱগত কৰাবলৈ যাওঁতে যেতিয়া আমি শিশুসকলক সক্ৰিয় অংশগ্ৰহণ কৰাওঁ, সক্ৰিয় অংশগ্ৰহণৰ ক্ষেত্ৰত কেইটামান গুৰুত্বপূৰ্ণ কৌশল আমি জানো, যে নিৰীক্ষণ, চিনাক্তকৰণ আৰু শ্ৰেণীবিভাজন। এই নিৰীক্ষণ, চিনাক্তকৰণ, শ্ৰেণীবিভাজন কৌশলবিলাক তেওঁলোকৰ বিকাশ কৰি তুলিব লাগিব। অৰ্থাৎ তেওঁলোকে নিৰীক্ষণ কৰিব পাৰিলেহে বা শ্ৰেণীবিভাজন কৰিব পাৰিলেহে বিষয়বস্তুবিলাকৰ ওপৰত কিছুমান বিশ্লেষণাত্মক যি দৃষ্টিভংগী তেওঁলোকৰ বিকাশ হ'ব বা তেওঁলোকৰ মতামতবিলাক বিশ্লেষণাত্মক হৈ উঠিব। ইয়াৰ উপৰি আৰু এটা গুৰুত্বপূৰ্ণ দিশ হৈছে যে আমি দলগত কিছুমান আলোচনা চক্ৰত শিশুসকলক লিপ্ত কৰাব লাগিব, যে দলগত আলোচনা চক্ৰত আমি ভিন্ন কিছুমান যদি বিষয়বস্তু সমাজ বিজ্ঞানৰ লগত বিশেষভাৱে জড়িত যদি বিষয়বস্তু আমি তেওঁলোকক দাঙি ধৰোঁ, তেতিয়াহ'লে তেওঁলোকে বাস্তৱ জীৱনৰ লগত বিষয়টোৰ যি সু সম্পৰ্ক আছে সেইখিনি বুজি উঠা হ'ব। আৰু তাৰোপৰি আমি আন এটা পদক্ষেপ ল'ব পাৰোঁ, যে যিমানবিলাক সংগ্ৰহালয় আছে বা চিৰিয়াখানা আছে বা প্ৰযুক্তিগত যিমানবিলাক উদ্যান আছে এইবিলাকো তেওঁলোকক পৰিদৰ্শন কৰিবলৈ লৈ যাব লাগে। যদি এইবিলাক পৰিদৰ্শন কৰে শিক্ষাৰ্থীসকলে তেতিয়াহে তেওঁলোকে বাস্তৱিক জগতখনৰ ওপৰত এক ধাৰণা কৰিব পাৰিব। ইয়াৰ পিছতে
समाज विज्ञानर विषय वस्तु समूह छात्र छात्री सकलक बुझी उठा करिबोलै आरु एटा गुरुत्वपूर्ण भाग हैछे बा अंश हैछे सामाजिक अंशग्रहण। समाज विज्ञानर विषय वस्तु समूह शिक्षार्थी सकले तेतियाहे बुझी उठिब जेतिया शिक्षार्थी सकलक सामाजिक अंशग्रहणत आमी लिप्त कराउ। एतिया आमार दायित्व हब शिक्षक समाजर जे सामाजिक अंशग्रहणत शिशु सकलक बा शिक्षार्थी सकलक आमी केने धरणे अंशग्रहण कराउ, কোনবিলাক বিষয়বস্তুৰ ক্ষেত্ৰত তেওঁলোকক আমি আগুৱাই লৈ যাম। আমি জানো যে শিকন হৈছে এটা সামাজিক প্ৰক্ৰিয়া, তে সামাজিক কাম কাজত অংশগ্ৰহণৰ জৰিয়তেহে আমি এটি শিশু প্ৰকৃত দেশৰ নাগৰিক বা সমাজৰ একো একোজন দায়িত্বশীল বা দায়বদ্ধশীল নাগৰিক কৰি তুলিব পাৰিম বা সমাজৰ একো একোজন গুৰুত্বপূৰ্ণ বা আগশাৰী ব্যক্তি কৰি তুলিব পাৰিম। ইয়াৰ পিছতে স্কুলৰ শিক্ষাৰ ক্ষেত্ৰত শিশুসকলৰ মাজত সমূহীয়া সহযোগিতাৰ মনোভাৱেৰে সামাজিক কাম কাজত অংশগ্ৰহণ কৰিব লাগিব। অৰ্থাৎ শিশুসকলক আমি দলগতভাৱে বা সমূহীয়াভাৱে কিছুমান সহযোগিতাৰ মনোভাৱেৰে কিছুমান কাম কাজৰ বাবে তেওঁলোকক আমি উৎসাহিত কৰি তুলিব লাগিব। আৰু লগতে যিহেতু সামাজিক অংশগ্ৰহণৰ কথা আমি ক'ব বিচাৰিছোঁ যে সমাজৰ বিষয়বস্তুসমূহ যিমানবিলাক সমাজৰ লগত জড়িত বিষয়বস্তু আছে এইবিলাক আমি দলীয়ভাৱে আলোচনা কৰি তেওঁলোকক জ্ঞাত কৰাব লাগিব। আৰু বিষয়সমূহক গুৰুত্বপূৰ্ণ কথা হৈছে যিমানবিলাক সমাজ বিজ্ঞানৰ বিষয়বস্তু আছে সেই বিষয়বস্তুবিলাকক আমি বাস্তৱ জীৱনৰ লগত তেওঁলোকৰ সংগতি যিটো অব্যাহত ৰাখিব লাগিব। অৰ্থাৎ বাস্তৱ জীৱনৰ লগত আমি সম্পৰ্কিত কৰি দেখুৱাব পাৰিব লাগিব সেই বিষয়বস্তুবিলাকৰ লগত। ইয়াৰ পিছতে কেতবোৰ সমাজৰ সমস্যাৰ ওপৰত তেওঁলোকৰ প্ৰকল্পৰ মাধ্যমেৰে সমাধানৰ সন্ধান বিচাৰে। অৰ্থাৎ ছাত্ৰ ছাত্ৰীসকলক দেখা পোৱা যায় যে উচ্চ প্ৰাথমিক পৰ্যায়ত সাধাৰণতে ছাত্ৰ ছাত্ৰীসকলক কিছুমান প্ৰকল্প প্ৰস্তুত কৰিবৰ বাবে দিয়া হয়। অৰ্থাৎ এই প্ৰকল্পৰ প্ৰধান লক্ষ্য হৈছে যে কি এনেধৰণৰ হোৱা উচিত যে প্ৰকল্পবিলাকত যিবিলাক বিষয়বস্তু দিয়া হ'ব সেই বিষয়বস্তুসমূহ তেওঁলোকে যাতে সমাজত বা তেওঁলোকৰ চুবুৰীয়া এলেকাত গৈ তথ্য সংগ্ৰহৰ যাতে প্ৰকল্পবিলাক কৰি তুলিব পাৰে। অৰ্থাৎ প্ৰকল্পবিলাকত এনে কিছুমান সমস্যা আমি দাঙি ধৰিব পাৰোঁ, এনে কিছুমান বিষয় দিব পাৰোঁ যিবিলাকৰ সমাধানৰ বাবে তেওঁলোকে সমাজৰ কাষ চাপিব লগা হয়। ইয়াৰ পিছতে উদযাপনমূলক বিশেষ যেটা দিনত এজন সমাজৰ সমল ব্যক্তিক আমি আমন্ত্ৰণ জনাই সমাজৰ নতুন নতুন বিষয়ৰ ওপৰত তেওঁলোকক জ্ঞাত কৰাব পাৰোঁ। ইয়াৰ পিছতে সামাজিক যিমানবিলাক পৰিঘটনা আছে পৰিঘটনাৰ লগত জড়িত কেতবোৰ বিষয়বস্তুৰ ওপৰত তেওঁলোকৰ মাজত তৰ্ক প্ৰতিযোগিতা আমি আয়োজন কৰিব পাৰোঁ। যে সামাজিক পৰিঘটনা বুলি ক'লে সাধাৰণতে দৈনন্দিন জীৱনত চলি থকা আজিৰ সময়ত যিমানবিলাক চৰ্চিত বিষয়বস্তু আছে সেই বিষয়বস্তুবিলাকৰ ওপৰত যদি আমি এখন তৰ্ক প্ৰতিযোগিতা আয়োজন কৰোঁ তেতিয়াহ'লে শিক্ষাৰ্থীসকলে সেই তৰ্ক প্ৰতিযোগিতাৰ যোগেদি এই তেওঁলোকৰ নতুন বিষয়বস্তুৰ ওপৰত কিছুমান জ্ঞান আয়ত্ত কৰিব পাৰিব। মন কৰিবলগীয়া দিশ যে এই তৰ্ক প্ৰতিযোগিতাখন আয়োজন কৰোঁতে আমি মাত্ৰ এখন বিদ্যালয়ৰ ভিতৰতে সীমাবদ্ধ নাৰাখি আমি কি কৰিব লাগিব এই তৰ্ক প্ৰতিযোগিতাখন ভিন্ন ইণ্টাৰ স্কুল যি ডিবেট কম্পিটিশ্যন ভিন্ন স্কুলৰ মাজত আয়োজন কৰিব পাৰোঁ জিলা পৰ্যায়ত বা ৰাষ্ট্ৰ পৰ্যায়তো। ইয়াৰ পিছতে সমাজৰ বিশেষ সমল ব্যক্তিৰ সৈতে ছাত্ৰ ছাত্ৰীৰ কথোপকথনৰ ব্যৱস্থা কৰা গুৰুত্বপূৰ্ণ দিশ। যে সমাজৰ বিশেষ কিছুমান সমল ব্যক্তিক যদি আমি সমল ব্যক্তিৰ সৈতে ছাত্ৰ ছাত্ৰীৰ কথোপকথনৰ এটা ব্যৱস্থা কৰি দিওঁ তেতিয়া তেওঁলোকে সমাজত চৰ্চিত বিষয়বস্তুৰ ওপৰতো ধাৰণা কৰিব পাৰিব। আৰু এটা গুৰুত্বপূৰ্ণ কথা হৈছে প্ৰকল্পৰ জৰিয়তে আৰু এটা কি কৰিব পৰা যায় যে বিদ্যালয় আৰু সমাজৰ মাজত এক সু সম্পৰ্ক গঢ়ি উঠে। অৰ্থাৎ আমি স্কুল আৰু কমিউনিটিৰ মাজত এটা ৰিলেশ্যনশ্বিপৰ ডেভেলপ হয় আমি দেখা যায় যে কেনেকৈ যে ছাত্ৰ ছাত্ৰীসকলে যেতিয়া তথ্য সংগ্ৰহ কৰিব এই তথ্য সংগ্ৰহৰ যোগেদি তেওঁলোকে সমাজলৈ যাব সমাজৰ বিভিন্ন ব্যক্তিৰ লগত কথোপকথনত লিপ্ত হ'ব তেনেধৰণে আমি স্কুল আৰু কমিউনিটিৰ মাজত এটা সু সম্পৰ্ক স্থাপন কৰিব পাৰোঁ। আনটোটি হৈছে যে অৰ্থপূৰ্ণ কাম কাজ অৰ্থাৎ মিনিংফুল এক্টিভিটিজ। কিছুমান অৰ্থপূৰ্ণ কাম কাজৰ জৰিয়তেও আমি সমাজ বিজ্ঞানৰ বিষয়বস্তুবিলাকৰ ওপৰত ছাত্ৰ ছাত্ৰীসকলক জ্ঞান দিব পাৰোঁ। অৰ্থাৎ অৰ্থপূৰ্ণ কাম কাজ বুলি ক'লে যিহেতু বৰ্তমান শিশুকেন্দ্ৰিক শিক্ষা ব্যৱস্থাত কাৰ্যভিত্তিক শিক্ষণৰ প্ৰাধান্য যথেষ্ট বেছি
अर्थात एक्टिविटी बेस्ड जी लार्निंग एक्टिविटी बेस्ड लार्निंग प्राधान्य जथेष बेसि देखने पा जाए गति के शिक्षार्थी समाज विज्ञान सामाजिक परिघटनासमूहर जड़ित विषय समूह ऊपर अवगत करबूर अर्थपूर्ण कार्य आम हाथ लो पार ये अर्थपूर्ण कार्य समूह के हम पे सब श्रेणीकोठा जदि उपलब्ध जी सांस्कृतिक वैचित्रता आए वैचित्रता जो बुझा जाऊँ छात्र छात्रीबर मजदूर श्रेणी विभाजन कर अर्थात देखा पा जाए साधारण स्कूल जो एट निर्दिष्ट श्रेणीकोठा जो भिन्न लोक संस्कृति छात्र छात्री बसबाश कर भिन्न संस्कृति जो एक दल बांधि दूँ तैयार छात्र छात्री बुझी उठ सकोरे भिन्न संस्कृति ऊपर एट ज्ञान आयत्त और लगते ही भिन्न संस्कृति किसान वैशिष्टर विषय जानी उठ इार पिछते परिवेशर जड़ित पाठटीत आम पारो जो एट समाज विज्ञान एट पाठ परिवेशर जड़ित पाठ आम पाठट लगर आगते आम परिवेश जीवनबाला समल आए समलबाक आम तलिका प्रस्तुत कर दिल अर्थात परिवेशर जड़ित पाठट पढ़ाई जो आगते विषय बस्तुर जड़ित जीवनबी समाज उपलब्ध समल आसेक जो आम एन तलिका प्रस्तुत करपूर्ण कार्य आम लिप्त करपरी आम जानूँ भारत एन वैचित्रमय देश गति के वैचित्रमय देश आम जानू भिन्न जाति धर्म भाषा बर्ण लोक बसबाश कर गति के आम जो तेने भिन्न भाषार भिन्न लोक संस्कृति छात्र छात्री एक गुट कर बहुआ गुट दल बनाय दूँ तैयार दलबाकर जो आम निजा निजा लोक संस्कृति ऊपर आलोचना वैचित्रमय जी समाज वैचित्रमय संस्कृति ऊपर ज्ञान आयत्त और ये दल बनाय दियो हम आम अर्थपूर्ण कार्य यार पिछते आम आन तो दिख समाज विज्ञान न न विषय बस्तुर सहित परिचित किसान विषय बस्तुर सहित जो आम ज्ञान दी जा बुझा जाऊँ पूर्ववर्ती ज्ञान तो परीक्षा कर नितान्त प्रयोजन अर्थात पूर्व ज्ञान संगति राखि आम नतुन तथ्य संग्रह पार एक क्षेत्र मन करलिया किसान विषय बस्तु एने जिको विषय बस्तुर ऊपर ज्ञान आयत्त करार आगते पूर्व ज्ञान परीक्षा कर और लगते नतुनको संग्रह कर तथ्य मजद सम्पर्क स्थापन करा आम जानूँ जे जिको एजन छात्र छात्री आम शिक्षादान आगते नतुन एट विषय बस्तुर ऊपर ज्ञान प्रदान आगते पूर्ववर्ती ज्ञान परीक्षा कर नितान्त प्रयोजन गति के पूर्व ज्ञान संगति राखि आम नतुन तथ्य प्रदान पारि यार पिछते पूर्व ज्ञान परीक्षार माध्यम नतुन विषय ऊपर धारणा ला जो पूर्व ज्ञान आम परीक्षा करल तार आम जिमान जी नतुन विषय बस्तु ऊपर दांगी धरने प्रस्तुत हो जा नतुन विषय बस्तुटर ऊपर छात्र छात्री के धारणा क्षेत्र आम प्रश्न माध्यम उलियब पारि अपरिचित विषय बस्तुटार ऊपर तात्क्षणिक भावे बुझी उठा तो यह अस्वाभाविक कथा गति के आम पूर्व ज्ञान नतुन तथ्य जी समायोजन लगे यार पिछत आम जानू जे एट मेगजिम्स आसे टीचिंग नोन टू आनो जनार नजन जा गए शिक्षार्थी क्षेत्र बजाय रख लगे जो शिक्षार्थी जिको विषय समाज विज्ञान नहक जिको विषय नतुन एट तथ्य दी जाते सदा जनार नजन लगे अर्थात विषय बस्तुटर ऊपर पूर्व ज्ञान के परीक्षा कर पाशत नतुन एट विषय बस्तुर ऊपर आम ज्ञान प्रदान पारि जेने उदाहरण दी पार सौक आम जो एन गाँव सभार विषय एजन छात्र छात्री नजाने तैयार आम जो देशों गणतंत्र विषय बुझा गई ये अस्वािक कथा हम तेने जो एट शिशुए पर चीनी नपाय समाज विषय ज्ञान दी गई तथ्यहीन कथ हम गति के
ব্যক্তি কি পৰিয়াল কি সুবুৰী এলেকা এনেধৰণে গৈ আমি সমাজৰ বিষয়ে তেওঁলোকক অৱগত কৰাব লাগিব সেয়ে আমি ক'লোঁ যে সদায় জনাৰ পৰা নজনালৈ যাব লাগিব ইয়াৰ পিছতে পূৰ্বজ্ঞান পৰীক্ষা কৰিলেই নহ'ব শিক্ষকজনে মন কৰিব লগা দিশ যে শিক্ষকজনে পূৰ্বজ্ঞান পৰীক্ষা কৰিলেই নহ'ব এই পূৰ্বজ্ঞান পৰীক্ষা কৰোঁতে যি পূৰ্বৰ ধাৰণা সেই ধাৰণাৰ শুদ্ধতা বিচাৰ কৰিব পৰা হ'ব লাগিব যে তেওঁলোকে যি পূৰ্বজ্ঞানৰ জৰিয়তে নতুন তথ্য সংগ্ৰহ কৰিছে এই পূৰ্বৰ ধাৰণা তেওঁলোকৰ শুদ্ধ হয়নে নহয় সেইখিনি বিশ্লেষণ কৰি চাব লাগিব ইয়াৰ পিছত সেইখিনি বিশ্লেষণ কৰিবলৈ যাওঁতে তেওঁলোকৰ যিমানবিলাক ভুল বা অস্পষ্ট যি ধাৰণা সেই অস্পষ্ট ধাৰণা আমি দূৰ কৰি স্পষ্ট ধাৰণা তেওঁলোকক দিব লাগিব গতিকে পূৰ্বজ্ঞানৰ লগত সংগতি ৰাখি সেয়াৰ পৰা আমি বুজিব পাৰোঁ যে নতুন কিছুমান তথ্য তেওঁলোকক আমি দিব পাৰিম সমাজ বিজ্ঞানৰ লগত জড়িত সকলো বিষয়বস্তু যিমানবিলাক বিষয়বস্তু আছে সেই বিষয়বস্তুবিলাকৰ ওপৰত তেওঁলোকৰ পূৰ্বৰ জ্ঞান আমি পৰীক্ষা নিৰীক্ষা কৰি তেওঁলোকক আমি নতুন জ্ঞান কিছুমান প্ৰদান কৰিব পাৰোঁ গতিকে এই ক্ষেত্ৰত আমি আলোচনা কৰিব লগা দিশসমূহ আমি ইতিমধ্যে যিবিলাক দিশ আলোচনা কৰিছোঁ তাৰোপৰি শিক্ষকবৃন্দ আপোনালোকক মোৰ ক'ব লগা বিষয়বস্তুটো হৈছে যে কি এনেধৰণে আমি সমাজ বিজ্ঞান বিষয়টো আগ্ৰহী কৰি তুলিব পাৰোঁ ছাত্ৰ ছাত্ৰীসকলৰ কিছুমান কাৰ্যভিত্তিক পাঠদানৰ জৰিয়তে আমি যিখিনি আলোচনা কৰি আহিছোঁ যে দলগত আলোচনা প্ৰকল্প বা চিৰিয়াখানা প্ৰযুক্তিগত উদ্যান এইবিলাক তেওঁলোকক যদি আমি দেখুৱাবলৈ নিওঁ তেওঁলোকক যদি বাস্তৱিক জ্ঞানটো আমি দিব পাৰোঁ তেওঁলোকে সমাজ বিজ্ঞানৰ তেতিয়াহে মূল্য বুজি উঠিব বা সমাজ বিজ্ঞান বিষয়টো তেতিয়াহে তেওঁলোকৰ আমোদজনক হৈ উঠিব সচৰাচৰ দেখা যায় যে সমাজ বিজ্ঞান বিষয়টোৰ প্ৰতি ছাত্ৰ ছাত্ৰীসকলৰ কিছু ক্ষেত্ৰত ৰুচি অভিৰুচি যথেষ্ট কম আগ্ৰহ কম সমাজ বিজ্ঞান বিষয়টোত তেওঁলোকে পঢ়িব কিছু ছাত্ৰ ছাত্ৰীয়ে জটিল বুলি ভাবে বা কিছু ছাত্ৰ ছাত্ৰীৰ বাবে আমোদজনক নহয় গতিকে সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে এইটো এটা আমাৰ গুৰু দায়িত্ব যে আমি সমাজ বিজ্ঞান বিষয়টো কেনেকৈ তেওঁলোকৰ মনোগ্ৰাহী কৰি তুলিম লগতে কিয় ক'লোঁ এই কথাটো মই চাওক বৰ্তমান প্ৰেক্ষাপটত যিমানবিলাক বিষয়বস্তু আলোচনা হৈ আছে সকলো আলোচ্য বিষয়বস্তুৰ প্ৰায়ভাগেই সমাজ বিজ্ঞানৰ লগত জড়িত আৰু সমাজ বিজ্ঞান বিষয়টো মই কৈ আহিছোঁ যে বৰ্তমান প্ৰেক্ষাপটত সমাজ বিজ্ঞান বিষয়টো এটা হৈছে প্ৰত্যাহ্বানমূলক বিষয় গতিকে এই বিষয়টোৰ প্ৰতি তেওঁলোকক আগ্ৰহী কৰি তুলি ন ন বিষয়বস্তুৰ ওপৰত তেওঁলোকক যদি আমি ধাৰণা কৰিব পৰাকৈ প্ৰস্তুত কৰি তোলোঁ অনাগত দিনত তেওঁলোকে সমাজৰ একো একোজন যথেষ্ট দায়িত্বশীল ব্যক্তি হিচাপে প্ৰতিষ্ঠিত হ'ব গতিকে আমি সমাজ বিজ্ঞান বিষয়টোৰ কেনেকৈ মনোগ্ৰাহী কৰিম এইখিনি আমি ইতিমধ্যে আলোচনা কৰিছোঁ গতিকে সমাজ বিজ্ঞান বিষয়টো মনোগ্ৰাহী কৰি তুলিবৰ বাবে আমোদজনক কৰি তুলিবৰ বাবে সমাজ বিজ্ঞান বিষয়ৰ শিক্ষকজনৰ যথেষ্ট গুণৰ তেওঁ গৰাকী হ'ব লাগিব যেনেধৰণে আমি জানো যে সমাজ বিজ্ঞানৰ শিক্ষকজনৰ গুণবিলাকক আমি তিনি ধৰণে ভাগ কৰিব পাৰোঁ কিছুমান তেখেতৰ ব্যক্তিগত গুণ হ'ব পাৰে কিছুমান তেওঁৰ বৃত্তিমূলক গুণ হ'ব পাৰে আৰু কিছুমান সমাজমুখী গুণ এই ব্যক্তিগত বৃত্তিমূলক আৰু সমাজমুখী এই তিনি ধৰণৰ গুণৰ জৰিয়তেহে এজন সম্পূৰ্ণ সমাজ বিজ্ঞানৰ আমি শিক্ষক হৈ উঠিব পাৰোঁ আৰু লগতে কিছুমান আমি কৌশলত আমি দক্ষ হ'ব লাগিব দক্ষশীল হৈ উঠিলেহে আমি সমাজ বিজ্ঞান বিষয়টো আগ্ৰহী কৰি তুলিব পাৰোঁ যিহেতু মই কৈ আহিছোঁ যে আজিৰ দিনত সমাজ বিজ্ঞান বিষয়টোৰ আৰু আলোচ্য বিষয়বস্তুবিলাক যিমানবিলাক সাধাৰণতে আমি দেখিছোঁ আলোচ্য বিষয়বস্তু আছে এই বিষয়বস্তুসমূহ প্ৰধানকৈ সমাজ বিজ্ঞানৰ লগত জড়িত গতিকে এই বিষয়বস্তুবিলাকক আমি তেওঁলোকক আগ্ৰহী কৰি তোলা বিষয়বস্তুবিলাকৰ প্ৰতি আৰু এই বিষয়বস্তুবিলাকৰ ওপৰত সঠিক ধাৰণা লাভ কৰি তেওঁলোকে বিশ্লেষণাত্মক যি দৃষ্টিভংগী বিকশাই তোলাটো সমাজ বিজ্ঞানৰ শিক্ষক হিচাপে আমাৰ গুৰুত্বপূৰ্ণ দায়িত্ব গতিকে এনেধৰণে সমাজৰ লগত নিবিড়ভাৱে জড়িত হৈ থকা বিষয়বস্তুবিলাকৰ ওপৰত আমি জ্ঞান প্ৰদান কৰিলেহে সমাজ বিজ্ঞান বিষয়ত প্ৰকৃত জীৱনৰ লগত মানে সংগতি ৰাখি বা সংগতি বিচাৰ কৰিব পাৰিব শিক্ষকসকলে আৰু লগতে বিষয়টোৰ প্ৰতি অধিক জানি সমাজৰ একো একোজন দায়িত্বশীল নাগৰিক হ'বলৈ শিক্ষাৰ্থীসকলে চেষ্টা কৰিব গতিকে এনেদৰেই আমি সমাজ বিজ্ঞান বিষয়টোৰ ন ন বিষয়বস্তুৰ ওপৰত তেওঁলোকক অৱগত কৰাব লাগিব
धन्यवाद।